অঁ, এইটো হ'ল আপোনাৰ ইউনিকোড আৰু অসমীয়া ভাষাৰ ভিডিঅ'ৰ মানে দ্বিতীয় খণ্ড। আপোনালোকৰ কেইবাজনেও খুব ভাল সঁহাৰি দিলে, তাৰ বাবে মই আকৌ ধন্যবাদ। আৰু মই ইয়াতে উৎসাহিত হৈ মই কেইবাটাও আৰু খণ্ডৰ ভিডিঅ' আপলোড কৰিম, আৰু যিমানেই সঁহাৰি পাওঁ সিমানেই মই ধৰক দহলৈ গৈ থাকিম, যাতে আমি ইয়াৰ পৰা হয়তো কিবা মানে কিবা আইডিয়া হ'ব বা বুদ্ধি আহিব মনলৈ কি কৰিব পাৰি আৰু কামত আহিব। বাৰু যি কি হওক, আজিৰ কথাটো হ'ল কি, আখৰ কম্পিউটাৰত ওলাই আমি গম পাওঁ কোনে উলিয়াই কিয় ওলাই, তাৰ বিষয়ে অলপ জানি থোৱাটো ভাল। ঠিক আছে বাৰু, তাকে কয় ফ্ৰণ্ট ৰেণ্ডাৰিং। আকৌ পুৰণা কেইখিনিমান যি আমি আগৰ ভিডিঅ'কে তাত কৈছিলোঁ আকৌ দোহাৰোঁ, কেৰেক্টাৰ হ'ল আপোনাৰ এই আখৰবোৰক কয় যে অৰ্থটো যি আমি চকুমুদিও ক'ব পাৰোঁ যে এই, তাৰ কাৰণে কোনো আখৰ মানে ছবিটো দৰকাৰ নপৰে, এই এইটো এই আটাইকেইটা এ। আৰু নিৰ্দিষ্ট যিটো ছবি সেইকেইটাক গ্লিফ বুলি কোৱা হয়। ইয়াত হ'ল দুটা গ্লিফ, বেলেগ বেলেগ গ্লিফ, এক নম্বৰ আৰু দুটা নম্বৰ। আৰু যিহেতু কম্পিউটাৰে সংখ্যালৈ গণনা কৰে আৰু ছবিবোৰো এক প্ৰকাৰ সংখ্যাতেই সংখ্যা হিচাপেই মানে ৰূপান্তৰ কৰা হয় বা ৰিপ্ৰেজেণ্ট কৰা হয়, প্ৰতিনিধিত্ব কৰা হয়, সেইকাৰণে সংখ্যালৈয়ে কম্পিউটাৰে কাম কৰে। আৰু তাক যিবোৰ সংখ্যা দিয়া হয়, আগতে এছকি আছিলে, তাৰপিছত ইউনিকোড, কিন্তু আচলতে এইটো এটা কোডেই হয় সংখ্যা এইবিলাকেই। তাৰপিছত সেইকেইটা আমি গম পালোঁ, গতিকে কেৰেক্টাৰ হ'ল যিটো আখৰ আমি চিনি পাওঁ আমাৰ ভাষাত, দেখিবলৈ যিটো ছবি আখৰৰ ছবিটো, আৰু ফণ্ট হ'ল এই যে আখৰ আকাৰ বেলেগ গোটেই এটা ভাষাৰ ধৰক বা লিখনিৰ স্ক্ৰিপ্ট যিটো কয় সেই লিখনিখিনিকে কয় ফণ্ট বুলি কয় মানে মূলত। এতিয়া কথা হ'ল ফণ্টবোৰ ক'ত থাকে। চ' আমি গম পালোঁ যে উইণ্ডোজৰ চি ড্ৰাইভত, বিশেষকৈ উইণ্ডোজ মেচিনৰ চি ড্ৰাইভৰ, মই ভাবোঁ উইণ্ডোজ ফল্ডাৰত নেকি, উইণ্ডোজৰ, তাৰপিছত ছিষ্টেম বুলি ওলাই এটা ছিষ্টেম, তাৰপিছত ফণ্টছ বুলি এটা ফল্ডাৰ আছে, তাতে ঢেৰ ফাইল দেখিবলৈ এনেকুৱা শুনোতে, এইটো ট্ৰু টাইপ ফণ্ট, তাতে এই ছবিবোৰ আছে। গতিকে এতিয়া আমি ইয়াৰ পিছৰ ভিডিঅ'টোত গম পাম কি ধৰণৰ ফণ্ট আছে। গতিকে অসমীয়া ভাষাত যদি আমি ফণ্ট লিখিব খোজোঁ, গতিকে কি দৰকাৰ হ'ব পাৰে সেইখিনি আমাৰ জানি থোৱাটো খুব প্ৰয়োজনীয়। গতিকে আমি গম পালোঁ এই যিবিলাক ছবি গ্লিফবোৰ আকাৰবিলাক ফণ্ট ফাইলতে অঁকা আছে, কিন্তু কেনেধৰণে আঁকি থৈছে, কোনো শিল্পীয়ে ছবিৰে আঁকিছেনে কি ধৰণে আঁকিছে, সেইটো আমি এটা পিছৰ ভিডিঅ'ত দেখা পাম, ইয়াৰ তৃতীয় খণ্ডত গম পাম বাৰু। সেইটো মনত, এইটো গুহাৰি আকৌ মনত পেলাই দিলোঁ। এতিয়া আকৌ ইউনিকোড কনচৰ্চিয়ামে কোডবিলাক মানে চবকে নিৰ্ধাৰণ কৰে যে কোনটো আখৰে কোনটো কোড পাব, যেনে এই ঐ আখৰটো, ঐটো কাৰণে এইটো ঐ কাৰণে এই এটা কোড এটা আছে 999 আৰু 0, এইটো উৰ কাৰণে ইয়াত কোড এটা আছে 993 0993 099 আৰু এইটো 3। এইখন টেবুলৰ কোনো বৰ বেলেগ কিবা তাৎপৰ্য নাই বা হেৰি, জাষ্ট মানে মূলতে হ'ল প্ৰত্যেকটো আখৰত এটা কোড দিয়া হৈছে, উৰ কাৰণে হ'ল 993, মূলধনীয়া ন কাৰণে হ'ল ধৰক 943, সিমানটোৱে। তাৰপাছত এয়া অন্য ভাষাৰো বেলেগ বেলেগ ভাষাৰ এই আকাৰবোৰ গ্লিফবিলাকৰ কাৰণে বেলেগ বেলেগ কোড আছে, গতিকে এইটো এটা নিৰ্দিষ্ট ফণ্ট ফাইলৰ। গতিকে আপুনি বেলেগ বেলেগ ধৰক ফণ্ট ব্যৱহাৰ কৰিলে মানে দেখিবলৈ অলপ বেলেগ, কিন্তু আখৰ একেটাই, বেলেগ বেলেগ ধৰণৰ গ্লিফ আঁকিব লাগিব এইটো চীনা ভাষাৰ কাৰণে, আৰু তেওঁলোকৰ যিবিলাক কোড সেই ৰেঞ্জটো সম্পূৰ্ণ বেলেগ, অসমীয়াৰ লগত নিমিলে বা উৰিয়াৰ লগত নিমিলে, ইংৰাজীৰ লগত নিমিলে, সকলোৱে নিৰ্দিষ্ট মানে কোড আছে। এতিয়া কম্পিউটাৰত কেনেকৈ ওলায়, কম্পিউটাৰত প্ৰথমতে লিখোঁতে মানুহে সদায় নথি পত্ৰবোৰ সদায় কোডতহে লিখে, ছবিবোৰ নেৰাখে, এনেকৈ নেৰাখে ক খ এই ছবিবোৰ নেৰাখে, যদিও ওলায় কেনেকৈ ওলায় সেইটো আমি গম পাম, তাৰে এই মানে এইটো লেকচাৰ এইটোৰ ওপৰতে চাম যে কেনেকৈ ওলায় চকুত, যিটোৱে আমি দেখোঁ ক বুলি আখৰটো কেনেকৈ ওলায়।
কাগজখনত 995 ওলাব, 995ৰ কোডটো হ'ল 4, তাৰপৰা যাব ক কটো প্ৰথমতে ফন ফাইলত চাব কোনটো ফাইলত এই 995টো আছে, দেখিব যে অ' এই লুইত অসমীয়া নামৰ ফাইলটোত আছে, তাৰপৰা কৰ ছবি এখন আছে ইয়াতে এই ফাইলটোৰ ভিতৰতে এই ছবিবিলাক অঁকা আছে, চাব অ' এইটো 995ৰ হয় এইটোৱে আখৰ, সেইটো আনি স্ক্ৰীণত আঁকি দিব। কিন্তু আঁকোতে কোনে আঁকিব, সেই যিটো অঁকাৰ পদ্ধতি যিয়ে এইবিলাক কাম কৰে, কোনো এটা ছফ্টৱেৰ আছে ভিতৰত যি এই কামখিনি কৰে, ধৰক পৰিচালনা কৰে বা এইবোৰ কৰে, সেইটোকে হয় কোৱা হয় ফন্ট ইঞ্জিন। তাৰমানে যিটো বস্তুৰ দ্বাৰাই এই গোটেই বস্তুখিনি হয় ফন্ট ইঞ্জিন কোৱা হয়। তাৰপিছত হ'ল ফন্ট ইঞ্জিনটোৱে কেনেকৈ কাম কৰে বা ফন্টটো কেনেকুৱা হোৱা উচিত কি হয়। প্ৰথমতে আমি এটা মডেল এটা বনাই লওঁ সৰুকৈ, তাৰপিছত চাম কি হ'ব পাৰে। ধৰক ক'ৰবাত লিখা আছে দ্য কুইক ব্ৰাউন ফক্স লিখা আছে ডকুমেণ্ট এখনত, ধৰক ফাইল এটাত লিখা আছে ডকুমেণ্ট এখনত, যদি লিখে এপ্লিকেশ্যন মানে ডকুমেণ্ট, তাত সবরে কোডবুর দিছে জি টি এইচ ই 84 টু টি কারণে এইচর কারণে 104, এই কোডবিলাকতে লিখা থাকিব ডকুমেন্টখানত। যদিও আপনি ডকুমেন্টখান মেলিলে এই কুইক ব্রাউন ফক্স দেখিব, তাত হব কি সেই ফন্ট ইঞ্জিনটোৱে এই গোটেইখিনি পরিচালনা করব। ইয়াত দেখিব লগে লগে কোবাত চাই লব, ফন্ট ফাইলত চাই লব 84 লগত কি আছে, টি আছে, ঠিক আছে ক্যাপিটাল টি যাব, ক্যাপিটাল টি আর স্মল কেস টি লোয়ার কেস টি দুইটার বেলেগ বেলেগ কোড আছে, কারণ দুইটার বেলেগ বেলেগ মানে ইয়াত রিপ্রেজেন্ট করা আছে। ঠিক তেনে ধরনে প্রত্যেকটা আখর কারণে বেলেগ বেলেগ ওলাই যাব। এতিয়া এইটো কোরপা ওলালে এইচর কারণে 104, এয়া 104 প্রথমতে 104 আছে, 104 এইচ গৈ কম্পিউটার স্ক্রিনত ফন্ট ইঞ্জিনটোৱে আঁকি দিলে, তাৰপিছত 101ৰ পৰা 101 চালে এই ফাইলটোত চাই ল'লে 101 ই আছে, সেই ইটো আঁকি দিলে, তেনেকৈয়ে গোটেইখিনি আঁকি পেলায়। এইটোৱে হ'ল ফন্ট ইঞ্জিনৰ কাম। আৰু এনেকৈয়ে এইটো এটা চিম্পল মডেল, আমি দেখুৱাম যে এইটো ইমান সহজ নহয় বস্তুটো, তাত কি থাকে কোডকেইটা থাকে আৰু গ্লিফ থাকে আখৰবিলাক থাকে চিহ্নবিলাক। এতিয়া হ'ল এইটো মডেল যদিও মানে আমি দিলোঁ হ'ব পাৰে, হয়তো বস্তুটো ইয়াতকৈ অলপ জটিল। প্ৰথম কথা হ'ল এই যিটো সৰু মডেল পুতলা মডেল এইটো ইমান কামত নাহে, কাৰণ হ'ল কি ইয়াত বেছি চিম্বল আপুনি চিহ্ন লগাব নোৱাৰে, তাৰ উপৰিও যুক্তাক্ষৰবিলাকৰ কোনো ইউনিকোড নাই, সেইটো লগাব নোৱাৰে ঘপককৈ, কোড নাথাকে, আৰু কোটি কোটি আৰু ধৰক আপুনি ফন্ট ফাইল এটা লিখিলেও কোটি কোটি আপুনি চিম্বল লিখিব লাগিব, অসমীয়ালৈ বুলি লিখিলে নহ'ব, চীনা জাপানী সব ভাষা যিমান আছে সবলৈকে কৰিব লাগিব, সেইটো এটা বৰ মুস্কিল। আৰু এটা কথা হ'ল বেলেগ বেলেগ প্লেটফৰ্ম আছে উইণ্ডোজ মেক লিনাক্স এইবিলাক, সেইবিলাকত কেনেকৈ কৰা হ'ব, গতিকে আৰু তাৰ উপৰিও বহুত কথা আছে, হিণ্টিং বুলি বস্তু এটা আছে, যেনে ধৰক আখৰটো ডাঙৰ হ'ব লাগেনে অলপ শকত হ'ব লাগেনে, আৰু ইটোৰ মাজত সিটো দূৰত্ব থাকিবলৈ নালাগেনে নালাগে লাগে, সৰু সুৰা কথা কিছুমান সেইখিনিও মানে আমি লক্ষ্য ৰাখিব লাগিব, কাৰণ সেইবোৰ এনেই নোলায়, ধৰক সেইবোৰৰ যত্ন ল'ব লাগিব, আৰু সেইবোৰে ফোনটো দেখিবলৈ কেনেকুৱা ভাল হৈছে বেয়া হৈছে এইটো বহুত মানে প্ৰভাৱ পেলায়। তাৰ উপৰিও এটা কথা কিছুমান আছে ডায়াক্ৰিটিক্স বুলি কয়, যেনেকৈ কেতিয়াবা দেখিব বেলেগ বেলেগ ভাষাত ই ওপৰত এনেকৈ দিব, এইবিলাক লগাব লাগিব, যেনেকৈ আমাৰ কৰ ওপৰত চন্দ্ৰবিন্দু লগাব লাগিব বা কিবা আখৰত, সেইটো ইমান সহজ নহয়, এইটো এই খুব সাধাৰণ মডেলটো এইটো কৰিব নোৱাৰে, কাৰণ কিয়লৈ ইংৰাজী হয়তো কিছুমান চিধা চিধি কৰিলে দিগদাৰ নহয় ইমান। কিন্তু এতিয়া চাওক এইখিনিতে এটা কথা, ডিটো হ'ল শকত, আইটো তেনেই মানে ক্ষীণ, এফকেইটাও ক্ষীণ, কিন্তু চব প্ৰত্যেকটো যদি আখৰত আপুনি সমান জেগা দিয়ে তেতিয়া আখৰবোৰ দেখিবলৈ ভাল নহ'ব, চাওক এয়া ডি আই এফ এফ, গতিকে বস্তুটো ডি আই এফ এফ হেৰেঙা হয়,
বা বস্তুবোৰ বইল ঠেঙীয়া নিচিনা হ'ব আখৰটোৰ শকত খিন নিৰ্ভৰ কৰি। গতিকে সেই বস্তুখিনিৰ কাৰণে আমাৰ হিণ্টিঙো লাগিব বাৰু। তাৰপিছত কি কৰিব পাৰি তাৰ কাৰণে, ইয়াৰ প্ৰতিকাৰ কি? ইয়াৰ পিছত আহিলে যে ট্ৰু টাইপ মডেল বুলি এটা উলিয়ালে। এইটো উইণ্ড'জ আৰু এপল এডব তেওঁলোকে উলিয়ালে এইটো আৰু মেক বোধ হয়, কিন্তু বহুতে এডপ্ট কৰে ছাপোৰ্ট কৰে এইটো ইয়াৰ ফোনবিলাক। তাত কৰে কি, আপোনাৰ ইয়াত প্ৰত্যেক ফোন ফাইলতে আৰু কিছুমান টেবুল থাকে, অকল মানে কোড আৰু গ্লিফ 995 মানে ক বা 996 মানে খ, ইমানে ইমানতে সীমাবদ্ধ নাথাকি তেওঁলোকে কিছুমান টেবুল কিছুমান ৰাখে ফন ফাইলৰ ভিতৰত। গতিকে ফন ফাইলটো জটিল হৈ গৈ আছে আমাৰ, তাত কিছুমান বহুত বস্তু ৰাখে, যেনেকৈ কোন উইণ্ড'জৰ কাৰণে, উইণ্ড'জে হ'লে উইণ্ড'জে সেই টেবুল উইণ্ড'জত য'ত লিখা আছে যিখন টেবুল ইউজ কৰিব লাগে ব্যৱহাৰ কৰিব লাগে সেইখনহে ব্যৱহাৰ কৰিব। গতিকে কেইবাখনো টেবুল থাকিব লাগে আৰু তাৰ মূলতে আছে কেইখনমান টেবুল, আৰু তাৰ পৰা চাই লয় যে এইটো কোডৰ কাৰণে কোনখন টেবুল। প্ৰথমতে চাব যে মই এইটো মেক মেচিন, গতিকে তাৰ কোনখন টেবুল চোৱা উচিত, এইখন চি মেপ টেবুল বুলি কয়, এইটো মানে কেৰেক্টাৰটোৰ পৰা কোডলৈ যিটো কনভাৰ্ট হয় মানে ইউনিক গ্লিফৰ মানে প্ৰত্যেকৰ এটা নিৰ্দিষ্ট আই ডি থাকে বা নম্বৰ থাকে সেইটোৰ লগত মিলাব লাগে, এই টেবুলকেইখন তাৰ কাৰণে কামত আহে। আৰু উইণ্ড'জ ছিষ্টেমৰ কাৰণে ধৰক এখন আছে, মেক মেচিনৰ কাৰণে কেইবাখনো আছে, কাৰণ মেকৰ বিশেষকৈ এপলে ইউনো এইবোৰ ডেভেলপ কৰিছিলে, উইণ্ড'জে বেলেগ ধৰণে ডেভেলপ কৰিছিলে, গতিকে তেওঁলোকৰ নিজৰ নিজৰ ষ্টেণ্ডাৰ্ড আছে। গতিকে আপুনি ফন্ট এটা বনালে চাব লাগিব যে উইণ্ড'জত কেনেকৈ চলিব সেইটো কৰিব লাগিব, কিন্তু এইটো নহয় যে আপোনাৰ উইণ্ড'জত চলাব পাৰিলে মেকতো নিজে নিজে চলিব, যদিও ফন্ট ফাইল একেটাই। গতিকে আপুনি ফন্ট ফাইল বনাওঁতেই জানিব লাগিব, সৃষ্টি কৰোঁতে যে মোক কি কি লাগিব, গতিকে দুয়োটাকে সন্তুষ্ট কৰিব লাগিব, তাৰ কাৰণে এই বস্তুবোৰ লগাই দিব লাগিব। তাৰপিছত আহিলোঁ ধৰক সেইটো হ'ল আপোনাৰ ট্ৰু টাইপ মডেল বুলি কয়। সেই ট্ৰু টাইপ মডেলটো খুব মানে চিধা চিধি আছিলে, কিন্তু তাৰ কিছুমান অসুবিধা আছে। প্ৰথম কথা হ'ল ইউনিকোডৰ পৰা আহে বহুতখিনি খেলি মেলি। প্ৰথম কথা হ'ল তাৰ উপৰিও যদিও ট্ৰু টাইপে মানে বহুত লাখ লাখ চিহ্ন মানে ছাপোৰ্ট কৰিব পাৰে দিব পাৰে আৰু কম্পিউটাৰত ব্যৱহাৰ কৰিব পাৰে আৰু উইণ্ড'জ মেক লিনাক্স আটাইকেইটাতে ব্যৱহাৰ কৰিব পাৰে, তাৰ কিছুমান অসুবিধাও আছে যিটো ইয়াত মানে সমাধা কৰা নহ'ল। প্ৰথম কথা হ'ল ধৰক উদাহৰণস্বৰূপে লিগেচাৰ, কণ্টেক্সুৱেল ছাবষ্টিটিউচন, ৰিঅৰ্ডাৰিং, পজিচনিং, ডিৰেকশ্যনেলিটি, এইকেইটা কি বস্তু? মই এইটো শিকাই দিব খুজিছোঁ, এইখিনিতে ক'ব বিচাৰিছোঁ এটা এটাকৈ, এইকেইটা কি বস্তুনো, কিয় লাগেনো, আমিচোন আখৰ উলিয়াব পাৰিছোঁ। প্ৰথম কথা হ'ল লিগেচাৰ এনেকুৱা বস্তু ছাবষ্টিটিউচন, যেতিয়াই ধৰক এই কম্পিউটাৰ মানে এপ্লিকেশ্যনটোৱে বা যিখন নথি পত্ৰ চাইছে তাত এই আখৰকেইটা পঢ়ি যাব, য'তে ধৰক এফ আই পায় বা এফ এফ আই চাওক এটাইকেইটা গোটাই দিলে মানে এফ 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 নহয় বা অ' ঠিক আছে এটা এফ বেছিকৈ আঁকিলোঁ নেকি আমি এফ এফ আই নেকি আমি কৰোঁ কি এফ এফ আই। আপুনি বাৰু আপোনাৰ মেগাজিনখনত লৈ ধৰক কি ক'ব যিটো টাইমছ অফ ইণ্ডিয়া টুডেখন লৈ চাবচোন ভালকৈ দেখিব এই লিগেচাৰবিলাক, ভালকৈ চকুৰে আপুনি মেগনিফাইং লৈ গ্লাছ লৈ চালে দেখিব আচলতে এই লিগেচাৰ ব্যৱহাৰ কৰে য'তে এফ আই আছে ধৰক। গতিকে এয়া লিগেচাৰ লোৱাৰ পিছত হয় কি চকুৰে চাবলৈ সুবিধা হয় বা দেখিবলৈ বেলেগ এটা ষ্টাইল হয়। এতিয়া ধৰক ইয়াত লিগেচাৰ ইউজ কৰিছে এফ আইটো ধৰক এটা আখৰ, গতিকে এনেকুৱা কৰি পেলাইছে যেন এফ আইটোৱে লগ লাগি যেন আখৰ এটাহে ওলাইছে, কিন্তু আছে দুটা। এইটো এইখিনি কৰিবৰ কাৰণে কিছুমান টেবুলত নিয়মবোৰ ভৰাই দিব লাগিব যে এফ আই য'তে পাব ওচৰত এনেকুৱা কৰিব লাগিব, কিন্তু এইটো ইমান বস্তু সহজ নহয় কাৰণ এইটো লগ লগাই দিয়াৰ লগে লগে এফটো আখৰটো প্ৰথমতে আৰম্ভ হৈছিলে নে পিছত আৰম্ভ হৈছিলে সেইবোৰ কথাও আহে। কিন্তু এই বস্তুটোক লিগেচাৰ বুলি কয়, যিবোৰ দুটা আখৰ লগ লগায় বা দুটাতকৈ অধিক আখৰ লগায় এটা আখৰ নিচিনা কৰে এইটোকে লিগেচাৰ বুলি কোৱা হয়। তাৰপাছত হ'ল আমাৰ
ৰিঅৰ্ডাৰিং বুলি এটা বস্তু আহে, বিশেষকৈ বিশেষকৈ অসমীয়া ভাষাত দৰকাৰ প্ৰয়োজন। এতিয়া ধৰক ক আখৰটো আহিলে, তাৰপিছত হ'ল একাৰ ভাৱেল মডিফায়াৰ, দুটা কোড আছে, ওচৰাচৰিকৈ থ'লে এনেকৈ ওলাব ক যোগ একাৰ হৈ মানে এনেকৈ ওলাব, কাৰণ এটাৰ পিছত এটাকৈ আছে, এটাকৈ আছে। কিন্তু আমাক লাগে কি একাৰডাল এইফালে যাব লাগে আৰু কটো এইফালে আহিব লাগে এনেকুৱা হ'বলৈ। আৰু এটা হ'ল কি ক আছে উকাৰ আছে, কিন্তু আপুনি যদি চিধা চিধিকৈ ভাবে ফ্ৰণ্ট ৰেণ্ডাৰিং ইঞ্জিনটো যিটো ছফ্টৱেৰবোৰ দেখুৱাই স্ক্ৰীণত এনেকৈ কৰিব, কিন্তু আমাক লাগে এইটো। আপুনি কেতিয়াবা চাব ৱেব ব্ৰাউজাৰত এইবিলাক আখৰ ওলায়, দেখিব সৰু বল এটাৰ নিচিনাকৈ ওলায়, দেখিব এইবোৰ হৈছে আপোনাৰ এইটোৰ দুখত, মানে ফ্ৰণ্ট ৰেণ্ডাৰিং ইঞ্জিনটোৱে ভালকৈ ব্যৱহাৰ কৰিব পৰা নাই। তাৰ কাৰণে কি হ'ব পাৰে, তাৰ কাৰণে হ'ব পাৰে যিটো ফ্ৰণ্ট ফাইল ব্যৱহাৰ কৰিছে হয়তো ভালকৈ লিখা নাই কোনোবাই, এই নিয়মটো ভালকৈ লিখা নাই, কিবা এটা কাৰণে ভুল হৈ গৈছে। গতিকে ফ্ৰণ্ট এটা বনাওঁতে ফ্ৰণ্ট ৰেণ্ডাৰিং ইঞ্জিনো বহুত প্ৰকাৰৰ আছে, যেনেকৈ মেকৰ আছে, উইণ্ডজৰ আছে, কিউট ফ্ৰেমৱৰ্কৰ আছে। গতিকে ফ্ৰণ্ট বনাওঁতে সেইটো কথা মনোযোগ দিব লাগিব যে ফ্ৰণ্ট ৰেণ্ডাৰিং ইঞ্জিনটোৱে কি বুজি পায়, ফ্ৰণ্টটো দিলে নিজে নিজে নোলায়, সেইটোক কয় ৰিঅৰ্ডাৰিং আছে। পজিশ্যনিংটো খুব ডাঙৰ কথা। এতিয়া ধৰক অ' আৰু এ একচেণ্ট দুটা বেলেগ বেলেগ বস্তু, অ' আৰু একচেণ্ট, কিন্তু যেতিয়া আপুনি লগ লগাই দিলে ওচৰাচৰিকৈ একচেণ্টটো ওপৰলৈ আহি গ'ল, কেনেকৈ হৈছে, গতিকে তাৰ আপুনি স্থানটো নিৰ্ণয় কৰিছে। চন্দ্ৰবিন্দুটো সম্পূৰ্ণ বেলেগ আখৰ, ৰিকাৰটো সম্পূৰ্ণ বেলেগ, ঔকাৰো দুটুকুৰা আছে, এই গোটেই বস্তুটোকে কোৱা হয় পজিশ্যনিং। তাৰমানে আপুনি এটা আখৰ দিলে, ক দিলে যদি চন্দ্ৰবিন্দু দিয়ে তেতিয়া এনেকৈ হ'লেতো নহ'ব, আপোনাক লাগে এইখিনিত, তাৰ কাৰণে কৰিব লাগিব পজিশ্যনিং এটা বুলি ক'ব লাগিব, আৰু এইখিনি ফ্ৰণ্ট ফাইলত দিব লাগিব। গতিকে থ্ৰু টাইপ মডেলৰ পৰা এইটো আপুনি নোৱাৰিব পাৰে, তাৰ কাৰণে আপোনাৰ অ'পেন টাইপ বুলি নতুন এটা ষ্টেণ্ডাৰ্ড উলিয়ালে মাইক্ৰ'ছফ্টৰ পৰা ওলালে আৰু এডবৰ পৰা ওলালে বোধহয়, সেইটো এটা কথা। তাৰ ওপৰত আহিলে আৰু কেইটামান কথা আহে, যে পজিশ্যনিংটো হ'ল সেইটো, তাৰপিছত ডিৰেকশ্যনেলিটি, সেইটো হয়তো অসমীয়া ভাষাত ইমান এটা ডাঙৰ কথা নহয়। এতিয়া ধৰক ইয়াৰ অৰ্থটো হ'ল যে কিছুমান ভাষাত ধৰক বাওঁফালৰ পৰা সোঁফাললৈ লিখি যায়, এতিয়া আৰবিক ভাষাত সোঁফালৰ পৰা বাওঁফাললৈ যায়, গতিকে সেইটো এটা কথা লিখি যাওঁতে ধৰক কেনেকৈ আখৰবোৰ ওলাব লাগিব। ঠিক তেনেধৰণে হিব্ৰু আখৰো তেনেকুৱা আৰবিকৰ নিচিনাকৈ, মানে সোঁফালৰ পৰা বাওঁফালে। আৰু এটা কথা আহে কি, কিছুমান ভাষা যেনে পুৰণা ধৰণৰ চীনা ভাষা তেওঁলোকে তলৰ পৰা ওপৰলৈ লিখি যায়, সেইটো এটা কথা। অৱশ্যে অসমীয়াত সেইটো ইমান এটা ডাঙৰ সমস্যা নহয় ইমানখিনিয়ে। গতিকে এই যিখিনি কণ্ট্ৰল কৰিব লাগে যে আখৰটো ইয়াত ওলাব লাগে, এইখিনিত ওলাব লাগে, সেইখিনি লিখিব লাগিব। গতিকে তাৰ কাৰণে আমাক লাগিব কি স্মাৰ্টফোন বুলি, স্মাৰ্টফোনটোহে এইখিনি সহায় কৰিব পাৰিব, স্মাৰ্টফোনটোৱে এই আটাইকেইটা ছাপোৰ্ট কৰিব পাৰিব লাগিব, লেগেচাৰ ছাবষ্টিটিউশ্যনৰ পৰা আৰম্ভ কৰি ৰিঅৰ্ডাৰিং পজিশ্যনিং আটাইকেইটা কণ্ট্ৰল কৰিব লাগিব। তাতে বিশেষকৈ ভাৰতীয় মূলৰ ভাষা আৰু ধৰক অসমীয়াৰ এইকেইটা অতি প্ৰয়োজন, এই বস্তুকেইটা বিশেষকৈ এই প্ৰথম চাৰিটা খুব দৰকাৰ। ইয়াৰ পাছত আমি কৰিম কি, চাম যে কিমান ধৰণৰ ফণ্ট আছে, কি কি ধৰণৰ ফণ্টৰ ধৰণ আছে, সেইটো আমি আলোচনা কৰিম। আৰু কি হৈছে ইয়াত গম পালোঁ যে অসমীয়া লিখিবৰ কাৰণে বা অসমীয়া ফণ্ট ডিজাইন কৰিবৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হয়। ধন্যবাদ।